ত' ফ্ৰেণ্ডছ এইটো হৈছে আমাৰ এ এন পান চাৰ্ভিছ ডট কম অফিচিয়েল ৱেবছাইট ইয়াত আপুনি এন এছ ডি এল ইউ টি আই মোবাইল ৰিচাৰ্জ ডি টি এছ ৰিচাৰ্জ আৰু পান কাৰ্ড ফাইণ্ডৰ সুবিধা পাব যদি আপুনি আগতে আইডি বাই কৰি ৰাখিছে আৰু পান কাৰ্ডৰ কাম কৰিব পৰা নাই আপুনি ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকক মই নেক্সট প্ৰচেছখিনি অলপ পাছত দেখাই আছোঁ আৰু যদি আপুনি এতিয়াও আই ডি ৰেজিষ্টাৰ কৰা নাই আপুনি কেনেকৈ ৰেজিষ্টাৰ কৰিব এইটো মই প্ৰথমে আপোনাক দেখুৱাই লওঁ তো ইয়াৰ বাবে ফ্ৰেণ্ডছ আপুনি প্ৰথমে ৰেজিষ্টাৰত ক্লিক কৰিব ক্লিক কৰাৰ পাছত অলপ সময় ৱেট কৰিব নেক্সট পেজটো এনেকৈ অ'পেন হ'ব ইয়াত আপুনি আপোনাৰ নাম মোবাইল নাম্বাৰ হোৱাটছআপ থকা মোবাইল নাম্বাৰটো দিব পান কাৰ্ড নাম্বাৰ সৈতে এণ্টাৰ কৰিব ৰিটেইলাৰ ডিষ্ট্ৰিবিউটাৰ ছুপাৰ ডিট্ৰিবিউটাৰ যি মন যায় আপুনি চিলেক্ট কৰিব আৰু ৰেজিষ্টাৰ এণ্ড পেড ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপুনি হোৱাটছআপত আইডি পাছৱৰ্ড পাই যাব তাৰ পৰা আপুনি লগ ইন কৰি নেক্সট প্ৰচেছখিনি কেনেকৈ কমপ্লিট কৰিব মই আপোনাক দেখুৱাম তো মোৰ অলৰেডি আইডি পাছৱৰ্ড আছে মই লগ ইন পেজত যায় মই লগ ইন কৰি আপোনাক দেখাই আছোঁ ইয়াত মই মোৰ আই ডি পাছৱাৰ্ড এণ্টাৰ কৰি লগ ইনত ক্লিক কৰিছোঁ লগ ইনত ক্লিক কৰাৰ পাছত অলপ সময় ৱেইট কৰিব লাগিব চাওক মোৰ একাউণ্টটো লগ ইন হৈ আছে আপোনাৰ একাউণ্টটো এনেকৈ লগ ইন হৈ যাব লগ ইন হোৱাৰ পাছত এতিয়া আপুনি নিজৰ নামত কেনেকৈ এন এছ ডি এলৰ এজেণ্ট ক'ড আপুনি ৰেজিষ্ট্ৰেশ্যন কৰিব অফিচিয়েল এজেণ্ট ক'ড ইয়াৰ কোনো তাৎপাৰী নহয় আপোনাৰ ওচৰত অফিচিয়েল ইমেইল আহিব মই আপোনাক প্ৰচেছখিনি দেখাই আছোঁ এইটো যদি নকৰে আপুনি কিন্তু পান কাৰ্ড এপ্লাই কাম কৰিব নোৱাৰিব যিকেইটা পান কাৰ্ড এপ্লাই কৰিব গোটেইকেইটা পেণ্ডিঙত যাব আৰু অলপ পাছত পইচাখিনি ৰিটাৰ্ণ হৈ যাব সেইবাবে আপুনি ভিডিঅ'টো অকণ স্ক্ৰীপ নকৰাকৈ সম্পূৰ্ণ সেৱালৈকে চাই থাকক তো আপুনি ইনষ্টেণ্ট ই কে ৱাই চি বা ইনষ্টেণ্ট ই চাইন অপচন যিকোনো এটা আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত এই পে'জটো এনেকৈ অপেন হ'ব এন এছ ডি এ চাৰ্ভিছ ৰেটিভ কৰাৰ বাবে ত' আপোনাৰ ৱালেটত নিৰান্নব্বৈ টকা থাকিব লাগিব যদি আপোনাৰ ৱালেটত নিৰান্নবৈ টকা নাথাকে আপুনি প্ৰথমে ৱালেট এড কৰিব মোৰ ৱালেটত দুশ চাৰি টকা এড কৰা আছে সেইবাবে মই এক্টিভ দি চাৰ্ভিছত মই ক্লিক কৰি আছোঁ ক্লিক কৰাৰ পাছত এই অপশ্যনটো আহিব আপুনি অকে ক্লিক কৰিব অ'কে ক্লিক কৰাৰ পাছত এনেকৈ কংগ্ৰেছুলেশ্যন আহিব আৰু আপোনাৰ আইডিটো এক্টিভ হৈ গৈছে বুলি ক'ব ইমানখিনি শেষ নহয় এতিয়া আপুনি অফিচিয়েল এন এছ ডি এলৰ এজেণ্ট আই ডি কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব মই আপোনাক দেখুৱাম এন এছ ডি এলৰ এজেণ্ট আই ডি ৰেজিষ্ট্ৰেশ্যন কৰোঁতে আপোনাৰ ৱালেটৰ পৰা এক টকাও নাকাটে আপুনি চিন্তা নকৰিব ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাওক আপুনি ক্ৰম ব্ৰাউজাৰৰ লাগিব আৰু যদি আপুনি ছেটিং দুটা নকৰে আপুনি পান কাৰ্ড এপ্লাই কাৰেকশ্যনৰ কাম কৰিব নোৱাৰিব লগতে আপুনি এন এছ ডি এলৰ এজেণ্ডাটোও ৰেজিষ্ট্ৰেশ্যন কৰিব নোৱাৰিব তো আপুনি মনোযোগেৰে ছেটিং দুটা চাই চাই আপুনি নিজে প্ৰথমে আপোনাৰ ক্ৰোম ব্ৰাউজাৰত কৰি লওক আপুনি ছেইম প্ৰচেছত মোবাইলৰ ক্ৰোম ব্ৰাউজাৰ আৰু কম্পিউটাৰৰ ক্ৰম ব্ৰাউজাৰ দুয়োটাতে কৰিব পাৰিব মই এতিয়া আপোনাৰ কম্পিউটাৰ স্ক্ৰীণত দেখাই আছোঁ আপুনি এনেকৈ নতুন টেপ অ'পেন কৰিব আৰু ইয়াত কৰ্ণাটত চব দিয়া আছে তিনিটা ডট ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত এনেকৈ অপশ্যনকেইটা অ'পেন হৈ যাব আপুনি ছেটিঙত ক্লিক কৰিব ছেটিঙত ক্লিক কৰাৰ পাছত এনেকৈ ছাইডত অপেন হ'ব ইয়াত আপুনি তিনি নম্বৰ অপশ্যন চব দিয়া আছে প্ৰাইভেচি এণ্ড চিকিউৰিটি ইয়াত আপুনি ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত এইটো ছাইডত একেটা ছেটিং অ'পেন হ'ব আপুনি একেবাৰে তলত চাওক দিয়া আছে চাৰ্ট ছেটিং আপুনি চাৰ্ট ছেটিঙত ক্লিক কৰিব ছাৰ্ছ ছেটিঙত ক্লিক কৰাৰ পাছত আপুনি স্ক্ৰল ডাউন কৰিব স্ক্ৰল ৰাউন কৰি একেবাৰে তলত আহিব ইয়াত চক দিয়া আছে পপ আপ এণ্ড ডিডাইৰেক্ট আপুনি এইটো অপশ্যনত আপুনি ক্লিক কৰিব এইটো অপশ্যনত ক্লিক কৰাৰ পাছত নেক্সট এনেকুৱা অ'পেন হ'ব আপুনি প্ৰথম অপশ্যনটো চিলেক্ট কৰিব তো এইটো মই চিলেক্ট কৰি দিছোঁ এইটো চিলেক্ট কৰাৰ পাছত এইটো ছেটিং ইমানখিনিতে শেষ এতিয়া আপুনি ইয়াৰ পৰা বেক হৈ যাব ইয়াত আপুনি দুবাৰ বেক কৰিব লাগিব বেক কৰাৰ পাছত ওপৰৰ ইউ আৰ এল চাওক ক্ৰুম ক্ল'ন চিলেছ চিলেচ ছেটিং চিলেছ প্ৰাইভেচি ত' আপুনি প্ৰাইভেচিৰ পৰা ছেটিংলৈকে আপুনি চিলেক্ট কৰিব চিলেক্ট কৰি আপুনি এইখিনি ডিলেট কৰি দিব ডিট কৰি ইয়াত আপুনি টাইপ কৰিব লাগিব এফ এল এ জি এছ স্মল আপুনি টাইপ কৰিব লাগিব এফ এল এ জি এছ এইখিনি টাইপ কৰাৰ পাছত আপুনি ইণ্টাৰ বটনত প্ৰেছ কৰিব নতুবা আপুনি তলত ইউ আৰ এল আহিছে আপুনি ইয়াত ক্লিক কৰিব মই এণ্টাৰ কৰিছোঁ এণ্টাৰ কৰাৰ পাছত চাওক এটা নতুন অপশ্যন অ'পেন হৈছে ইয়াত এটা চাৰ্চ বাৰ দিয়া আছে আপুনি চাৰ্চ বাৰত টাইপ কৰিব লাগিব চি ই আৰ ইমানখিনি টাইপ কৰিলে হ'ল ইয়াৰ তলত যিটো অপশ্যন আহিছে এলাও ইনভেলিড চাৰ্টিফিকেট ইয়াত কনৰা চক দিয়া আছে ইনেবল মোৰ ইয়াত ইনেবল কৰা আছে সেইভাৱে দেখুৱাই আছে ইয়াত আপোনাৰ ডিচেবল যদি থাকে ইয়াত আপুনি ক্লিক কৰিব আৰু ডিছেবলৰ পৰা আপুনি এইটো ইনেবল চিলেক্ট কৰিব ইনেবল চিলেক্ট কৰিলে তলত এটা অপশ্যন আহিব ৰিলায়েন্স আপুনি ৰিলায়েন্সত ক্লিক কৰিব ৰিলায়েন্সত ক্লিক কৰাৰ পাছত আপোনাৰ ক্ৰোম ব্ৰাউজাৰটো এবাৰ শ্বাট ডাউন হ'ব আৰু অট'মেটিক ৰিঅ'পেন হ'ব আপোনাৰ কাম ইমানখিনিতে শেষ এতিয়া আপুনি পেজটো ক্ল'জ কৰি দিব পাৰে মই পেজটো ক্ল'জ কৰি আছোঁ এতিয়া আপোনাৰ এইটো ক্ৰুম ব্ৰাউজাৰত পি এম কিষাণৰ ফিংগাৰপিণ্টৰ পৰা আদি কৰি একেবাৰে স্পাছ মানি চি এছ চি যিয়ে আছে আপুনি গোটেইখিনি চাৰ্ভিছ ফিংগাৰপিণ্টৰ জৰিয়তে আপুনি ইউজ কৰিব পাৰিব উইদাউট ফিংগাৰপিণ্ট পে' জো ডাইৰেক্ট হ'ব এতিয়া মই আপোনাক এন এছ ডি এল এজেণ্ট ৰেজিষ্ট্ৰেশ্যন কৰি দেখাই আছোঁ ইয়াত আপোনাক এক টকাও নাকাটে ধৰি লওক আপোনাৰ দোকানত এজন কাষ্টমাৰ আহিছে পান কাৰ্ড এপ্লাই বা কাৰেকশ্যন কৰাৰ বাবে ত' আপুনি ই কে ৱাই চি কৰিব বিচাৰেনে ই চাইন কৰিব বিচাৰে আপুনি চিলেক্ট কৰিব ইয়াত মই ই কে ৱাই চি এইটো অপশনত মানে ক্লিক কৰি দোষ ক্লিক কৰা পাছত নেক্সট পেজটো ইয়াত ওপেন আকৌ সুদি যে আপুনি ই কাই বিচাৰে নে ইসাইন বিচাৰে ইয়াত মই মাইন করি যে কারণে মই ইসাইন সিলেক্ট করছো কারেকশন নে এপ্লাই কৰিব বিচাৰে যদি এপ্লাই কৰিব বিচাৰে ফর্টি নাইন এ সিলেক্ট ইয়াত মই ফর্টি নাইন এ সিলেক্ট কৰা পাছত তলত কাস্টমাৰৰ নাম কাস্টমাৰৰ মোবাইল নম্বৰ কাস্টমাৰৰ জেন্ডাৰ কাস্টমাৰৰ ডেট অফ বার্থ কাস্টমাৰৰ ইমেইল আইডি আপুনি আপনি কৰিব ইয়াত আপুনি আপোনাৰ ইমেইল আইডি ব্যৱহাৰ কৰিব পাৰে কাৰণ এইটো ইমেইল আইডিত পান কাৰ্ডৰ ৰিচিপ্ট আহিব আৰু যেতিয়া পান নম্বৰ জেনেৰেট হ'ব দুই তিনি ঘণ্টাৰ ভিতৰত এইটো ইমেইল আইডিত আপুনি ই পান কাৰ্ড পাই যাব আৰু পান কাৰ্ড পোষ্ট অফিচতো আহিব তো এইখিনি ডিটেইলছ চিন্তাৰ কৰাৰ পাছত তলৰ বক্সত টিকমাৰ্ক কৰিব আৰু ছাবমিট বটনত ক্লিক কৰিব ছাবমিট বটনত ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ৱেইট কৰিব এইটো ন'টিফিকেশ্যন আহিব আৰু চিয়'ৰ আপুনি অকেত ক্লিক কৰিব এতিয়া চাওক প্ৰচেছিং দেখাই আছে আপুনি পেজটো ক্ল'জ নকৰিব পেজটো ৰিফ্ৰেছ নকৰিব এতিয়া এন এছ ডি এলৰ অফিচিয়েল চাইডবিলাক ই ডাইৰেক্ট হৈ আছে এইটো কোনো তাৰ্ড পাৰ্টি নহয় এন এছ ডি এলৰ অফিচিয়েল চাইট হয় আপুনি ৱেইট কৰিব এনেকৈ এন এছ ডি অল চাইটটো অ'পেন হৈ যাব এতিয়া লোকেশ্যনৰ কাৰণে পাৰ্মিশ্যন বিচাৰি আছে আপুনি আই এগ্ৰি ইয়াত ক্লিক কৰিব আৰু লোকেশ্যনটো আপুনি এলাউ কৰি দিব লোকেশ্যন এলাউ কৰাৰ পাছত এইটোৱেই হৈছে মেইন ইয়াত আছে ৰেজিষ্টাৰ নাও আৰু অলৰেডি ৰেজিষ্টাৰ মোবাইল নাম্বাৰ এণ্টাৰ কৰক মানে ইয়াতে আপোনাৰ ব্ৰাঞ্চ ক'ৰ্ট এজেণ্ট ক'ৰ্ট আপোনাৰ নিজৰ নামত নিজৰ মোবাইল নাম্বাৰত ৰেজিষ্টাৰ হ'ব যিহেতু আপুনি এ এন পান চাৰ্ভিছ ডট কম ৱেবছাইটৰ পৰা প্ৰথমবাৰ আইডি লৈ প্ৰথমবাৰ এন এছ ডি এলৰ পান কাৰ্ড এপ্লাই বা কাৰেকশ্যন কৰাৰ বাবে ট্ৰাই কৰি আছে তো নিশ্চয় আপোনাৰ ওচৰত ব্ৰাঞ্চ আই ডি বা এজেণ্ট ক'ড বা ভি এলি ক'ড নাই এছ ডি এলৰ অফিচিয়েল ত' আপুনি ৰেজিষ্টাৰ নাও ক্লিক কৰিব লাগিব আৰু নেক্সট টাইম আপুনি যেতিয়া পান কাৰ্ড এপ্লাই বা কাৰেকশ্যন কৰিবলৈ যাব তেতিয়া আৰু ৰেজিষ্টাৰ কৰিব নালাগে আপুনি কেৱল মোবাইল নাম্বাৰ এণ্টাৰ কৰি আপুনি কণ্টিনিউ কৰিব পাৰে ইয়াত মই ৰেজিষ্টাৰ নাওত ক্লিক কৰিছোঁ ক্লিক কৰাৰ পাছত চাওক ইয়াত ভি এল ই ক'ড ব্ৰাঞ্চ আইডি গোটেইখিনি আহি গৈছে ইয়াত প্ৰথম বক্সত ইউজাৰ নেম দেখিবলৈ পাব ইয়াত আপুনি আপোনাৰ নিজৰ নাম এণ্টাৰ কৰিব লাগিব ইয়াত কোনো কাষ্টমাৰৰ নাম ইণ্টাৰভিউ নহ'ব এজেণ্ট হিচাপে আপুনি আপোনাৰ নিজৰ নামটো ইণ্টাৰ কৰিব আপোনাৰ নিজৰ নাম এণ্টাৰ কৰাৰ পাছত তলৰ বক্সত আপুনি এড্ৰেছ দেখিবলৈ পাব ইয়াত আপুনি আপোনাৰ দোকানৰ নম্বৰ বা আপোনাৰ ঘৰৰ নম্বৰ বা আপোনাৰ ফ্লেট নম্বৰ আপুনি যি দিব বিচাৰে আপুনি দিব পাৰে মই ইয়াত ঘৰ নম্বৰ ইণ্টাৰ কৰি আছোঁ ইণ্টাৰ কৰাৰ পাছত এইটো বক্সত আপোনাৰ ভেলেজ নেম টাউন নেম বা বিল্ডিং নেম যি দিব বিচাৰে আপুনি দিব পাৰে মই ইয়াত মোৰ ভেলেজ নেম ইণ্টাৰ কৰি আছোঁ ভেলেজ নেম ইণ্টাৰ কৰাৰ পাছত এইটো বক্সত আপুনি পোষ্ট অফিচ নেম ইণ্টাৰ কৰিব পাৰে মই ইয়াত পোষ্ট অফিচ নেম ইণ্টাৰ কৰি আছোঁ পোষ্ট অফিচ নেমাৰ কৰাৰ পাছত এইটো বক্সত আপুনি আপোনাৰ ডিষ্ট্ৰিক্ট চাব ডিষ্ট্ৰিক্ট বা লোকেলিটি বা এৰিয়া আপুনি যি দিব বিচাৰে আপুনি দিব পাৰে ইয়াত মোৰ ছাব ডিছক্ৰিপশ্যন মই এণ্টাৰ কৰি আছো এণ্টাৰ কৰাৰ পাছত এইটো বক্সত আপুনি আপোনাৰ ডিষ্ট্ৰিক্ট নেম বা চিটি নেম ইণ্টাৰ কৰিব পাৰে মই ইয়াত মোৰ ডিষ্ট্ৰিক্ট নেমেণ্টাৰ কৰি আছোঁ এইটো বক্সত আপুনি আপোনাৰ ষ্টেট নেম চিলেক্ট কৰিব আৰু আপুনি আপোনাৰ সঠিক পিনক'ড নাম্বাৰটো এণ্টাৰ কৰিব আপোনাৰ এৰিয়াৰ পিনক'ড নাম্বাৰটো ইণ্টাৰ কৰিব ইণ্টাৰ কৰাৰ পাছত তলৰ বস্তুত আপুনি আপোনাৰ পাৰ্চনেল মোবাইল নাম্বাৰটো ইণ্টাৰ কৰিব এইটো মোবাইল নাম্বাৰ এন এছ ডি এলৰ অফিচিয়েল চাইটত ৰেজিষ্টাৰ হ'ব আৰু আপোনাৰ এইটো নাম্বাৰত এটা অ' টি পি আহিব আপুনি ৰিকুৱেষ্ট অ' টি পি বক্সত ক্লিক কৰিব যদি ক্লিক নহয় চাইটোত এবাৰ ক্লিক কৰি আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত চাব ক্লিক কৰিব গৈছে আৰু এনেকৈ লিখা আহিব যে অ' টি পি চেণ্ড ছাকচেছফুলি লগে লগে আপোনাৰ মোবাইলত এটা অ' টি পি আহিব আপুনি অলপ সময় ৱেইট কৰিব লাগিব যদি অ' টি পি নাহে আপুনি চাইটো দেখিবলৈ পাইছে ৰিচেণ্ট অ টি পি আপুনি ৰিচেণ্টত ক্লিক কৰিব মোৰ ম'বাইলত এটা অ' টি পি আহি গৈছে মই অ' টি পি টো এণ্টাৰ কৰি আছোঁ সেই অ' টি পি টো এন এছ ডলৰ অফিচিয়েল এন এছ ডি এল প্ৰ'টিনৰ ফালৰ পৰা আহিব অ' টি পি এণ্টাৰ কৰাৰ পাছত আপুনি ভেলিডেট অ' টি পিত ক্লিক কৰিব ক্লিক কৰাৰ পাছত মোবাইল অ' টি পি ভেলিডেড ছাকচেছফুল নটিফিকেশ্যন শ্ব' কৰিব আৰু তলৰ বক্সত আপুনি আপোনাৰ সঠিক ইমেইল আইডিটো ইণ্টাৰ কৰিব আপুনি আপোনাৰ পাৰ্চনেল ইমেল আইডি দিব পাৰে মই ইয়াত মোৰ পাৰ্চনেল ইমেইল আইডি ইণ্টাৰ কৰি আছোঁ আৰু ৰিকুৱেষ্ট অ' টি পিত ক্লিক কৰিব যদি ক্লিক নহয় চাইটত এবাৰ ক্লিক কৰি আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত অ' টি পি চেণ্ড ছাকচেছফুলী এইটো ন'টিফিকেশ্যন শ্ব' কৰিব আৰু লগে লগে আপোনাৰ ইমেইলত এটা অ টি পি আহিব যদি অ' টি পি নাহে আপুনি ৰিচেণ্ড কৰিব পাৰে এয়া চাওক মোৰ ইমেইলত অ' টি পি আহি গৈছে ইমেইৰ অ' টি পিও এন এছ ডি এৰ অফিচিয়েল চাইটৰ ফালৰ পৰা আহিব কোনো থাৰ্ড পাৰ্টি নহয় এইটো অফিচিয়েল হয় আৰু ইয়াত যিটো অ' টি পি ক'ড থাকিব আপুনি ক'ডটো চেম টু ছেইম আপুনি এইটো বক্সত আপুনি এণ্টাৰ কৰিব মই এইটো বক্সত এণ্টাৰ কৰি ভেলিডেট অ টি পিত ক্লিক কৰি আছোঁ ভেলিডেট অ টি পিত ক্লিক কৰাৰ পাছত এতিয়া ইমেইলৰ অ' টি পিও ভেলিডিড হৈ গৈছে ইয়াত আপুনি অলপ মনোযোগ দিব ওপৰৰ চাওক দিছে ভি এল ই ক'ড এজেণ্ট আই ডি ব্ৰাঞ্চ ক'ড এইটো আইডি আৰু আপোনাৰ এ এন পান চাৰ্ভিছ ডট কমৰ আইডি দুয়োটা ছেইম থাকিব কোনো তাৰ্ড পাৰ্টি নহয় যদিও এ এন পান চাৰ্ভিছ ডট কম এটা পৰ্টেল হয় কিন্তু এন এছ ডি এলত এইটো ৰেজিষ্টাৰ হৈ গৈছে ইয়াৰ চাওক আপোনাৰ আই ডি দুয়োটা চেম থাকিব এতিয়া আপুনি ছাবিনত ক্লিক কৰিব ছাবমিনত ক্লিক কৰাৰ পাছত এতিয়া আপুনি ইয়াত থেংক ইউ ফৰ ইউজিং এন এছ ডি এল পান চাৰ্ভিচ এইটো পাব আপুনি আৰু ইয়াত আপুনি প্ৰটিনৰ এজেণ্ট আই ডি আৰু এটা পাব আপুনি এইটো আইডি কপি কৰি ৰাখিব পাৰে এইটো আপোনাৰ অফিচিয়েল আইডি হয় এইটো প্ৰটিনৰ আইডি বেলেগ আৰু এন এছ ডি এলৰ সেইটো ব্ৰাঞ্চ ক'ৰ্ড এইটো বেলেগ হয় ত' আপুনি দুয়োটা আপুনি কপি কৰি ৰাখিব পাৰে মই ইয়াত কপি কৰি ৰাখি আছোঁ এনেকৈ আপুনি কপি কৰি ৰাখি দিব আৰু আপুনি অকেত ক্লিক কৰিব ইমানখিনিতে আপোনাৰ এন এছ ডি এলৰ এজেণ্ট আই ডি এজেণ্ট ক'ৰ্ড বি এল ই আই ডি গোটেইখিনি ৰেজিষ্টাৰ্ড হৈ গৈছে ইয়াত চাওক ওপৰত দিয়া আছে আপোনাৰ প্ৰটিন এজেণ্ট আই ডি আৰু পি এছ এফ ব্ৰাঞ্চ ক'ড মানে আপোনাৰ এইটো হৈছে এজেণ্ট আই ডি আৰু তলৰটো হৈছে আপোনাৰ এন পাঞ্চ ছাৰ্ভিচৰ যিটো আই ডি হয় এইটো এইটো অফিচিয়েল হয় আমাৰ প'ৰ্টেলটো যদিও এটা পৰ্টেল হয় কিন্তু ইয়াত আপুনি অফিচিয়েল ৰেজিষ্টাৰ কৰিব পাৰিব এছক ৰেজিষ্টাৰ হৈ গৈছে এতিয়া তোমাৰ চব পান কাৰ্ড এপ্লাই বা কাৰেকশ্যন কৰাৰ ফৰ্ম অপেন হৈ গৈছে ইয়াৰ পৰা আপুনি কাষ্টমাৰ ডিটেইলছ এণ্টাৰ কৰি কণ্টিনিউ কৰিব পাৰে মই আৰু এটা বস্তু দেখাই আছোঁ আপোনাক এতিয়া আপুনি যিকোনো সময়ত এন ফান্ ছাৰ্ভিছ ডট কম ৱেবছাইটত আহি যদি আপুনি পান কাৰ্ড এপ্লাই বা কাৰেকশ্যন কৰাৰ বাবে ই চাইন বা ই কে ৱাই চি অপশ্যনত ক্লিক কৰে ক্লিক কৰাৰ পাছত এইটো পেজ অপেন হ'ব ইয়াত আপুনি কাষ্টমাৰ ডিটেইলছ ইণ্টাৰ কৰি যদি আপুনি ছাবমিট কৰিব ছাবমিট কৰাৰ পাছত অ'মেটিক এন এছ ডি এলৰ ছাইডে ডিজাইক কৰিব ডিডাইৰেক্ট কৰাৰ পাছত ইয়াত ৰেজিষ্টাৰ কৰাৰ কাৰণে আহিব আৰু মোবাইল নাম্বাৰ এণ্টাৰ কৰি অ' টি পি চেণ্ড কৰাৰ কাৰণে আহিব আপুনি ইয়াত ৰেজিষ্টাৰ কৰিব নালাগে ইয়াত কেৱল আপুনি মোবাইল নাম্বাৰ এণ্টাৰ কৰি ছাবমিট পাৰ্টনত ক্লিক কৰিব ক্লিক কৰাৰ পাছত অট'মেটিক আপোনাৰ মোবাইলত এটা অ' টি পি আহিব যদি অ' টি পি নাহে আপুনি তলত চাওক দি আছে ৰিচেণ্ট অ' টি পি আপুনি ৰিচেণ্ট অ' টি পিত ক্লিক কৰিব আপুনি ছিক্সটি ছেকেণ্ডমান ৱেইট কৰিব লাগিব এয়া চাওক তলত টাইমাৰ চলি আছে চ' যদি অ টি পি নাহে এইটো টাইমৰ শেষ হোৱাৰ পাছত আপুনি ৰিচেণ্ট অ টি পিত ক্লিক কৰিব ৰিচেণ্ট অ' টি পিত ক্লিক কৰাৰ পাছত অ'মেটিক আপোনাৰ মূলত এটা অ' টি পি আহিব এন এছ ডি এলৰ ফালৰ পৰা আৰু আপুনি এইটো বক্সত অ টি পিটো এণ্টাৰ কৰিব অ' টি পি এণ্টাৰ কৰাৰ পাছত আপুনি ছাবমিটত ক্লিক কৰিব ছাবমিটত ক্লিক কৰাৰ লগে লগে অ টি পি অট'মেটিক অপেন হৈ যাব ইয়াত আপুনি এন এছ ডি এলৰ অফিচিয়েল ব্ৰাঞ্চ কৰি আপুনি দেখিবলৈ পাব আপোনাৰ আপোনাৰ এজেণ্ট আই ডি দেখিবলৈ পাব আৰু পান কাৰ্ড এপ্লাই বা কাৰেকশ্যন কৰাৰ ফৰ্ম নম্বৰটো দেখিবলৈ পাব আৰু তাত আপুনি এন পান চাৰ্ভিছ ডট কমত যদি পান কাৰ্ড এপ্লাই বা কাৰেকশ্যন কৰাৰ বাবে আপুনি চৰ্চ কৰিছিলে সেইটো হিচাপত ইয়াত ফৰ্ম অ'পেন হ'ব ইয়াৰ পৰা আপুনি কাষ্টমাৰ ডিটেইলছ ইণ্টাৰ কৰি আপুনি ছাবমিট কৰি পান কাৰ্ড এপ্লাই বা কাৰেকশ্যনৰ কাম কৰিব পাৰিব এইটোৱে আছিলে আজি ভিতৰত সম্পূৰ্ণ দেখুৱাই দিয়াৰ দৰে আপুনি নিজে কৰিব পাৰিব